ট্রাইবেল বেল্টে উপজাতিদের অধিকার নিয়ে বিরূপ মন্তব্যের অভিযোগ অভিযোগ রাজ্য বিজেপির সভাপতি দিলীপ সৈকিয়ার বিরুদ্ধে দিলীপের তীব্র সমালোচনা শুক্লা ফাং কেন্দ্রের বিপিএফ প্রার্থীর শুক্লা ফাং কেন্দ্রের বিপিএফ প্রার্থী গণেশ কাছারি তিনি বললেন দিলীপ শইকিয়াকে বিটিআরে এই বসুরও বয়কট করা উচিত এর এবং জুই বিপিএফের উদ্যোগে সুয়াগপুর ও বাড়িতে চলছে প্রাইজ মানি ফুটবল প্রতিযোগিতা সেখানেই এই মন্তব্য করেন তিনি জিলীপ শইকীয়া ডাঙৰীয়াই হা সংবিধানৰ কথা জানে নে নাজানেও আজি যদি ট্ৰাইবেলসকলক ট্ৰাইবেল বেল এণ্ড ব্লক ই গঠন কৰি দিয়াটো লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াই যেতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী আছিল তেতিয়া মানে প্ৰাইম মিনিষ্টাৰ বুলি কোৱা আছিল প্ৰধানমন্ত্ৰী আছিল সেই সময়ত ট্ৰাইবেল নিৰহ মানে বুদ্ধি নথকা ট্ৰাইবেলসকলৰ মাটিবিলাক যাতে অন্য ব্যক্তিয়ে যাতে কিনি পেলাই মানে লৈ যাব নোৱাৰে ইয়াক মানে ৰক্ষণা ৰক্ষণা দিবৰ কাৰণে মাতিয়ে ট্ৰাইবেলসকলক ট্ৰাইবেল বেল এণ্ড ব্লক মানে এইটো গঠন কৰি দিয়া হৈছিলে তাৰপিছত দুহেজাৰ তিনি চনৰ তিনি কি কয় দহ ফেব্ৰুৱাৰী তাৰিখ দুহেজাৰ তিনি চনৰ দহ ফেব্ৰুৱাৰী তাৰিখে যি বি টি চি চুক্তি হ'ল এই বি টি চি চুক্তিখন ভাৰত সংবিধান ভাৰতৰ সংবিধানৰ ষষ্ঠ অনুসূচীত এই বি টি চি চুক্তিখন কৰিছে ইয়াত ট্ৰাইবেলবিলাকক ৰক্ষণাবেক্ষণা দিয়া ইয়াতো আছে গতিকে আজি ভাৰতৰ ভাৰতৰ সংবিধানে আমাক যি মানে দিছে ট্ৰাইবেলসকলক এইখিনিয়ে আজি ট্ৰাইবেলসকলে উপভোগ কৰি আছে আৰু তাত মানে দিলীপ শইকীয়া ডাঙৰীয়াই যি কথা কৈছে এইটো বেয়া হৈছে আজি ট্ৰাইবেল সংঘই তেখেতক ট্ৰাইবেল এৰিয়াবিলাক বেকট কৰিছে মই এইটোৱে ভাবোঁ এফছু আজি